Oh, aja pada dina tumi lupa pai gala tomar friend dok. Yes, yes, yes. Kam thok nai je. Happy birthday to you. Happy birthday dear. Good morning. Hokologe swagatam janaisu aji notun video tole. Ar aji October 14 tarikh ar amar dhunur jonmodin. To tai jonmodin upolokkhe moi kot ki koribo paru. Video dekhuai aisu apnalogok. Hokologe sabo guys. Kobat jane ki? Pesa dibo. Bazarot ja. De. To eitu amar pakghor iate pakghor dise. Hurobi songho kokaya. Aru moi kosu noi aji amar swali mane বহুতে কমেন্ট কৰে দাদা সোৱালি কোন হয় বা ধুনু কোন হয় তো তাই মোৰ ৱাইফ হয় তো আজি তাইৰ জন্মদিন এহলে আ সোৱালি মানে তাইক বহুতে মানে কমেন্ট কৰিছে অলৰেডি হোৱাটছএপত মেছেজ কৰিছে ফেসবুকত মেছেজ কৰিছে হেপি বৰ্থডে বো হেপি বৰ্থডে ধুনু বা হেপি বৰ্থডে সোৱালি বা বহুত কিবা কিবি তো জান হক ইমানখিনি মৰম দিয়ে বহুত বহুত ধন্যবাদ আৰু কোনোবাই গেষ্ট মাতিছে নেকি মাতিছো আমি ৰাজধানী থিয়েটাৰৰ সৎ আৰু খুজৰ আহিব আৰু এইফালে বাহিৰত মানে পাকঘৰত ধুনিয়াকে মাংস সংখ আনি কিনে খানাটো খাম আৰু কেনেকৈ মানে এইগৰ ভিডিঅ' জৰিয়তে ধুনিয়াকৈ দেখি পাব ভিডিঅ'টো কেৱল খেখলকে চাব গাইছ আৰু যিসকলে পেজটো ফলো কৰা নাই ফলো কৰিব আৰু ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু লগৰ গুটেখিনি আহি পাইছে এই এখন স্কুলতে বাৰ্থডে পাৰ্টি সেলিব্ৰেচন কৰিম তাৰ আগত এখন চাহৰ দোকানত গুল্লা বিচাৰি আহিছিলোঁ গুল্লা নাপালোঁ নাপাই কিনে বেলেগ মিঠাইহে ল'ব লগা হ'ল লৈ ল'লোঁ কিবা কিবি অলপমান itu আছে ও ইয়াত খুড়াই দি আছে আর আমার গৌতম ভাই দায়িত্ব দি দিলো চা বানাবো কারণে নেকি বাড়ে বলি আর এটা মই যাই আছো রুমত রুমত ইহতে মানে কেক এটা আনিছে কেকটো কাটিব আর এই ফালে মাংস দোকানত মাংস অর্ডার দি দিছো গুটেখিনি কার্যসূচী দেখুৱাই আছো আমার চন্দ্র ভাই আইছি চন্দ্র কেনে এই ফালে মোর এইটো রেগুলার ব্লগিং থাকে আ বিশ্ব ভাই মিনাল ভাই আছে এবলে পূজা আর এইফালে এ কাকু চাও এই ইয়া কাকু আছে আর তাই কত গল বিজিত ভাই আছে হা তো দেখুয়াই আছো ভিডিওটো একদম মজাকে চাই দেখো এখলকে কই আর এই মিসিং আছে দিয়া আর এইটো কেকটো লৈ আহিছে ইহতে বহুত বহুত ধন্যবাদ সোয়ালি এন্ড ধন্যবাদ দিয়া আকো এ ভিডিও কৰিম এই দুটা চলা তলা ফুৰি লৈ মানে ৰিলছৰ গানে প্ৰেক্টিছ কৰি আছে আৰু ইয়াতে কেক কাটিব পুৰা ৰেডি আছে কেক কাটিব ৰেডি আছে দেই হ্যাপি বাৰ্থডে টু ইউ হ্যাপি বাৰ্থডে ডিয়াৰ দুনু হ্যাপি বাৰ্থডে সবকে শুভেচ্ছা দি দিয়া তোমাৰ কাৰণে ইমান দূৰৰ পৰা আহিছে ছোৱালী দি দিয়া শুভেচ্ছা দি দিয়া সবকে দে সবকে দি দেন আৰু ধুনু হয় মোৰ ফালৰ পৰাই আমাৰ গোটেই টীমকে বহুত বহুত ধন্যবাদ জনাইছোঁ দেই ভাই সবকে
তোতে যে আইসা ইমান দূৰৰ পৰা ভাল লাগিছে আৰু ইহতে পুৰা সাহৰ কানে ৰেডি কৰিছে ৰশ্মি আমাৰ ধুনু আমাৰ কি আৰু এক হে গো নাই কাজা খুচি আৰু আছে দেখুৱাই আছো কেৱল চাই যাব ভিডিঅটো যিমান পাৰো ধুনীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিম ভাগৰ লাগিছে মানে বিফল বিফলে দৌৰা দৌৰি কৰি আছো ন আৰু ইয়াতে লৈ ল'লোঁ মাংসটো মাংস লৈ ডাইৰেক্ট পাকঘৰ গুচি গ'ল এতিয়া মই অকণমান আদা নহৰুকৈ বজাৰ আছে এইখিনি কৰি লওঁ পটককৈ আৰু আমাৰ এই দুটা পুৰা ৰিলচটো বনাই আছে এইটো ৰিলচ মই শ্বৰ্টত মাৰিম বাৰু ফাইনেলটো মই দেখাম দুটাই এটা এটা কাণত হেডফোন লৈ পেলাইছোঁ এই মাৰি আছে ৰিহাৰ্চেল মাৰি আছে বৰ ধুনীয়া কথা এষাৰ কৈছে মানে আমি ষ্টেজত অন দ্য স্পট যেতিয়া শ্ব' কৰোঁ তাৰ মুখেদি শুনক সি কি কৈছে কি কৈছে আকৌ বা কৈ মেকআপ কৰিলে বৰ ঠৌগা লাগে এতিয়া আকৌ ঠগে নাই না এই মানে ভাইটি বাবু আমাৰ ৰিয়েল লুকটো চাবৰ কাৰণে আহি গ'ল ইয়াতে আৰু ইয়াতে খুৱাই দিম গোটেইকেইটাকে ভাত তাৰ কাৰণে ইয়াৰ খুৰাহঁতে ভাত বনাইছে আৰু আমি এক্সট্ৰাকৈ বনাইছোঁ ইয়াত চিকেন চিকেন বনাইছোঁ ইয়াতে আছে ইয়াত চিকেন আছে ধুনীয়াকৈ বনাইছোঁ আৰু এতিয়া কোন আহিব বাকী আছে প্ৰীতম আৰু পাহি অঁ ইহঁত দুটা আহিলে মানে ইয়াত ভাতটো দি দিওঁ গোটাইকেইটাকে আৰু নাই গোটেইকেইটা আমি বহি গৈছোঁ অকল ভাত খাবৰ কাৰণে মই খাম বাৰু অলপ দেৰিকৈ দেই গোটেইকেইটা খা আকৌ বেয়া চা নাপাবি একদম দেই ব দেই এয়া ভণ্টিজনী লগ পাইছোঁ তোমাৰ নামটো কি ভণ্টি অঁ আজি বাৰ্থডে দিনা তুমি লগ পাই গ'লা তোমাৰ ফ্ৰেণ্ডক ধন্যবাদ ধন্যবাদ এনেকৈ মানে কি জানা এনেকৈ তোমালোকৰ পৰা মৰম আৰু আশীৰ্বাদ বিচাৰি যাব সদায় আগলৈকে মৰম আশীৰ্বাদ দি যাব কিমান ক্লাছত পঢ়ি আছা বঢ়িয়া দেই বি এ কমপ্লিট কৰা ভালকৈ কিবা এটা কৰা ন তাৰপিছত আকৌ লগ পাম কেতিয়াবা ককাই আহিলে দেই দিয়া আৰু এয়া পাহি একদম শেষত আহিলোঁ ন তাইক মানে কিবা কাম আছিলে সেইকাৰণে বাহিৰত গৈছে আৰু এইফালে প্ৰীতম ভাই কেলে দল ফুৰিব গৈছিলে নেকি ফুৰিব গৈছিলে দে দে আৰু এইবাৰ পাহিৰ লগত বহিছোঁ বহুত বছৰৰ মূৰত একেলগে আমি এনেকৈ ভাত খাব গৈছোঁ ন বহুদিন মানে সেই ৰাজমুকুৰত থকাতে বহিছিলোঁ আৰু আজি আমি ৰাস্তি লগ অঁ কিবা আৰু এই বহুত ভাল লাগিল আৰু কালি ভিডিঅ'টোত পুৰা ছাপৰ্ট পাইছোঁ ধুনীয়া ভিউজ আহিছে আৰু কোনো বেয়া চা নাপাবি দেই ভাই মানে এইটো একচুৱেলি বাৰ্থডে পাৰ্টি বুলি নহয় গোটেইসকল লগ হৈছোঁ এটা খানা খালোঁ এই আৰু ন আৰু লগ পাম ক'ত নলবাৰী ৰাখত ৰাজধানী থাকিব আমাৰ অপজিটত আৰু খুৰিজ থাকিব আমাৰ সন্মুখত চব আৰু মুখামুখি না তাতে আৰু এক্সট্ৰা পাৰ্টি হ'ব যুদ্ধ হ'ব তাতে যিমান যুদ্ধ হ'লেও কিবা হ'লেও আমাৰ মাজত মানে সেই ভেদভাৱ হেৰিটো নাই সেইটো ভাল লাগে তো এতিয়া ইহঁতে যাব ওলাইছে আৰু ময়ো আকৌ যাব লাগিব বেলছৰ মানে লগৰ ছোৱালী এজনী আহিব আছে আহি আছে তাই ৰঙিয়াৰ পৰা তো তাইক পিক আপ কৰিব গৈ আছোঁ আৰু ইহঁতৰ লগতো মই এবাৰ এবাৰ কথা পাতোঁ এয়া পূজা তাই দুলীয়াজনত ঘৰ কৈ দে কিবা কেনেকুৱা লাগিল আজি বাৰ্থডে আৰু তোৰ বাৰ্থডে কেতিয়া মোৰ বাৰ্থডে মাৰ্চত ওচৰত যদি পাওঁ পাক্কা যাওঁ আমি দুটা দেই চিয়'ৰ যাম একদম যাম একদম যাম আৰু এইফালে আছে ভণ্টি কেনে খবৰ এই মোতকৈও হৈ গ'ল মই কেতিয়া বেছি নাগা থাকিব লাগিব ভালকৈ থাকিব হয়নে আৰু এইফালে আছে মানসী অঁ চবেই চিনি পায় ঐ আৰু এইফালে আছে দুটা মই দেখাই আছোঁ আৰু এইফালে আছে ৰূপাঞ্জলী তাই মোতকৈ ডাঙৰে হ'বনে সৰু হ'ব নাজানো কিন্তু নামকাৰী মাত একদম বেয়া জানা পাবি এইজনী ডাঙৰ মোতছে অলপ হ'লেও ডাঙৰ হ'ব চাগে ন হিচাপতে বাইদেউ বুলি মাতিব লাগে কিন্তু হয়নে বাইদেউ বুলি মাতিব লাগে অঁ এইফালে কাকুদা হ'লে এইফালে বৌ হ'ব কিন্তু একলগত থাকোঁ কাৰণে ইয়াকো মই নামকাৰী মাতা যে একদম বেয়া চা নাপাবি ভাই তো এনেকৈ সদায় আমি মিলি থাকিব বিচাৰোঁ হয়নে তো ইহঁতো যাব ওলাইছে আৰু ময়ো যাম আৰু এইফালে আছে আমাৰ তিনিটা আমাৰ তিনিটা ফটো এটা নাই দিয়া আৰু এনেকৈ লাষ্ট পৰ্যায় ফটোশ্বুট আমাৰ চন্দ্ৰ ভাই আছে আৰু মই আছোঁ আৰু এনেকৈ বিশ্ব ভাই আৰু মই আছোঁ পিছফালে আছে কাকুহাত এই পিছফালে আৰু ইহঁতে আছে ইয়াত বেটাৰী গাড়ীত তো আমি চিধা গৈ আছোঁ এতিয়া বেলছৰলৈ কেনেকুৱা লাগিল ভাল লাগিল লগৰখিনি গোটেই আহিছে মই তাত যাওঁতে তেল শেষ হৈ গ'ল আৰু এইয়া আমাৰ জুবলীক লৈ আহিলোঁ তাৰ পৰা তো আহি পালে তাইও আৰু
আমার দুনু গিফট অলপ সর কিবা কিবি গিফট পেলে বার্থডে গিফট আর এটা মই ভিডিওটো শেষ করো আর আপনাদের ভিডিওটো চাই কেনুকা পায় কমেন্ট করে জানাবো গাইস আজি আমার ইয়াত বিদায় নিখার নাটক আছে অভিজন্তার কেন্দুরিয়াম কাইলে আমি দুদিনিয়া প্যান্ডেল কাইলে পাই গই আছো কালাকুসি তামুলপুর আর যেটা লক্ষ্মী পূজা হয় বহুত ডাঙর লক্ষ্মী পূজা হয় তালে গই আছো সকলকে লগ পাম আর লগ পাম অহাকালে নতুন জার্নি ভিডিও আজিলে বাই বাই জয় অসম।